প্ৰতিটো নিৰ্বাচনৰ বতৰত আমি সকলোৱে এটা সাধুকথা শুনো। সেয়া অসমক বান মুক্ত কৰাৰ সাধুকথা। শতাধিক নদীৰে আগুৰি থকা এখন ৰাজ্যৰ পৰা বানপানী নোহোৱা কৰাটো অসম্ভৱ কথা। কিন্তু তাৰ পিছতো আমি সকলোৱে প্ৰতিবাৰৰ নিৰ্বাচনত অসমক বানপানী মুক্ত কৰাৰ কাহিনী শুনো আৰু হাততালি মাৰো। নমস্কাৰ, মই মানস। পৃথিৱীৰ কিজানি আটাইতকৈ ডাঙৰ ফাঁকিটোৱেই হৈছে অসমক বানপানীৰ পৰা মুক্ত কৰিম বুলি ৰাজনৈতিক নেতাসকলে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতিবোৰ। ৰজাৰ পৰা প্ৰজাৰৈ আজি সকলোৱে জানে অসমৰ পৰা বানপানী নোহোৱা কৰাটো অসম্ভৱ। মহাবাহু ব্ৰহ্মপুত্ৰৰ দৰে এখন বিশাল নৈ ৰাজ্যখনৰ মাজেৰে বৈ যোৱা অৱস্থাত কেওফালে বিশাল পাহাৰে আগুৰি থকা এখন ঠাইত বাৰিষাৰ বতৰত বানপানী নোহোৱা কৰিম বুলি কোৱাটো এটা জিয়া ফাঁকি, এয়া আৰু আন একো হ'বই নোৱাৰে। কিন্তু আমি সহজ সৰল অসমীয়াই এই জিয়া ফাঁকিটোকেই বিশ্বাস কৰি প্ৰতিটো নিৰ্বাচনৰ বতৰত ৰাজনৈতিক নেতাসকলৰ ভাষণৰ তালে তালে হাততালি মাৰো। অসমত বানপানী হ'বই। যদি বানপানী নহয় তেনেহ'লে অসমখন মৰুভূমিলৈ ৰূপান্তৰিত হ'ব। মূল কথাটো হ'ল বানপানীৰ পৰা হোৱা ক্ষয় ক্ষতি কেনেকৈ কম কৰিব পাৰি। অসমৰ মূল প্ৰশ্নটো হৈছে গৰাখহনীয়া কেনেদৰে ৰোধ কৰিব পাৰি। প্ৰশ্নটো হৈছে বানপ্ৰৱণ অঞ্চলবোৰত ক্ষয় ক্ষতি কেনেকৈ কমাব পাৰি। আৰু ইয়াতে আহি পৰে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা। পিছে এইখন দেশত ছাষ্টেইনেবল ডেভেলপমেণ্ট ৰজা প্ৰজা কোনেও বুজি নাপায়। নহ'লে অসমৰ বিপদ হ'ব বুলি জানিও চৰকাৰে অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰক অভিকেন্দ্ৰ হিচাপে লৈ 135টা জলবিদ্যুৎ প্ৰকল্পৰ পৰিকল্পনা নকৰিলেহেঁতেন। যদি চৰকাৰে ছাষ্টেইনেবল ডেভেলপমেণ্টক চিৰিয়াছলি ল'লেহেঁতেন তেনেহ'লে অসমত খৰালিৰ দিনকেইটাত জধে মধে নদীবোৰত বালিৰ খনন হ'বলৈ নিদিলেহেঁতেন। যদি চৰকাৰে ছাষ্টেইনেবল ডেভেলপমেণ্টক চিৰিয়াছলি ল'লেহেঁতেন তেনেহ'লে অসমৰ জলাশয়বোৰ বিলবোৰ এফালৰ পৰা ধ্বংস হোৱাটো বন্ধ কৰিলেহেঁতেন। প্ৰতি বছৰে বানপানী আহে। পানীত ঘৰ বাৰী ডুবিলেই নৈপৰীয়া মানুহবোৰে প্ৰাণ বচাবলৈ ওখ ঠাইত আশ্ৰয় গ্ৰহণ কৰে। চৰকাৰেও তাত ৰিলিফ কেম্প পাতে। তাতেই গৈ ৰাজনৈতিক নেতাসকলে বানপীড়িত ৰাইজক চাউল দালি চিৰা মুড়ি বিলায় আৰু ধুনীয়া ধুনীয়া ফটো উঠি ছ'চিয়েল মিডিয়াত দিয়ে। সাংবাদিকৰ কেমেৰাৰ সন্মুখত ৰাজনৈতিক নেতাসকলে বানপানীৰ বিষয়ত ডাঙৰ ডাঙৰ ভাষণ দিয়ে। এনেকৈয়ে কিছুদিনৰ পিছত বানপানী শুকায় আৰু ৰিলিফ কেম্পৰ পৰা বানপীড়িত মানুহবোৰ পুনৰ নিজৰ ভেটিটোলৈ নিজৰ ঘৰখনলৈ উভতি যায়। বানে উচন কৰি থৈ যোৱা ভেটিটোত সেই মানুহবোৰে আকৌ নতুনকৈ নিজৰ ঘৰখন বান্ধে, নতুনকৈ নিজৰ বাৰীখন পাতে, গৰু ছাগলী আকৌ নতুনকৈ পোহে। তাৰ পিছৰ বছৰ আকৌ বানপানী আহে আৰু একেবোৰ ঘটনাৰেই পুনৰাবৃত্তি হয়। আৰু এনেকৈয়ে অসমে বিশ্বজয় কৰাৰ সপোন দেখে, হেজাৰ কোটিৰ বিনিয়োগৰ সপোন দেখে। ঠিক যেনেদৰে আমি অসমখন বানমুক্ত হোৱাৰো সপোন দেখোঁ। এতিয়া কেওফালে ক্লাইমেট চেঞ্জৰ চৰ্চা, কেতিয়াবা অনাবৃষ্টি, তাৰ বিপৰীতে আকৌ কেতিয়াবা অতিবৃষ্টি, আৰু আজিৰ পৃথিৱীত এয়াই বাস্তৱ। এনে পৰিস্থিতিত অসমৰ বানপানীৰ সমস্যা যে কেতিয়াও শেষ হৈ নাযায় সেয়া হুৰুপ। তাৰ বিপৰীতে আহি থকা দিনবোৰত অসমৰ এই বানপানীৰ সমস্যা আৰু অধিক গভীৰ আৰু জটিলহে হৈ পৰিব। এইবোৰ কথা আমি সকলোৱে জানো। কিন্তু তাৰ পিছতো নিৰ্বাচনৰ বতৰত ৰাইজক ভোট খোজাৰ নামত অসমৰ পৰা বানপানী নোহোৱা কৰি দিম বুলি ৰাজনৈতিক নেতাসকলে জিয়া ফাঁকি মাৰে। ক্লাইমেট চেঞ্জৰ দ্বাৰা আটাইতকৈ বেছি প্ৰভাৱিত ভাৰতৰ 25খন জিলাৰ ভিতৰত 15খন জিলাই অসমত আছে। আৰু ইয়াৰ লগে লগে 2010 চনৰ পৰা অসমত বানপানীৰ প্ৰকোপো ক্ৰমান্বয়ে বাঢ়ি আহিছে। এইবোৰ চৰকাৰে 2 বছৰমান আগতে অসম বিধানসভাত কোৱা কথা। ইণ্টাৰনেটত খুচৰিলে কথাবোৰ নিজে নিজে ওলাই আহে। পিছে এই ফাইণ্ডিংছবোৰৰ ওপৰত ভিত্তি কৰি অসমত মানুহ আৰু সাধাৰণ ৰাইজৰ সা সম্পত্তি ৰক্ষাৰ বাবে চৰকাৰৰ পৰা কি কাম কৰা হৈছে, কি একশ্যন প্লেন লোৱা হৈছে, সেইবোৰ কথাহে গম পোৱাটো খুব টান। ইয়াৰ বিপৰীতে গণ্ডাই গণ্ডাই নদী বান্ধ নিৰ্মাণ কৰাৰ ফলত আহি থকা দিনত অসমত
কি পৰিস্থিতিৰ সৃষ্টি হ'ব এইটো নিয়তিৰ ওপৰত নিৰ্ভৰশীল। আশা কৰোঁ বেয়া দিন নাহক। বৰ্তমান সময়ৰ আটাইতকৈ ডাঙৰ সত্যটো হ'ল অসমৰ পৰা বানপানী নোহোৱা কৰাটো অসম্ভৱ, কিন্তু সাষ্টেইনেবল ডেভেলপমেণ্টৰ দ্বাৰা বানপানীৰ পৰা হোৱা ক্ষয় ক্ষতি কম কৰাটো কিন্তু সম্ভৱ। আৰু সাষ্টেইনেবল ডেভেলপমেণ্টৰ কামত অসমৰ ৰজা প্ৰজা কিমান আগবাঢ়িছে সেয়াই পিছে গম পোৱাটো খুবেই কঠিন। ধন্যবাদ।